নমস্কার বন্ধুসকল, নিত্যাঞ্জলি কলাদৃষ্টিকান্ত ইউটিউব চেনেলৰ ফালৰ পৰা আজি আপোনালোকৰ মাজলৈ আমি ওলাই আছো। আৰু এই চেনেলটি চাবলৈ সকলোৱে আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰিব, যাতে এনেকুৱা ধৰণৰ শিল্পীসকলক আমি আগবঢ়াই দিব পাৰোঁ। মই আজি আহিছোঁ তামোলপুৰৰ কালাগুচি নামৰ এখন ঠাইত, আৰু ইয়াত আমাৰ অতি সুন্দৰ কণ্ঠশিল্পী এজন আমাৰ মাজত লুকাই আছে, আৰু তেওঁক আজি আমি চিনাকি কৰি দিব ওলাই আছো। তেওঁৰ নাম হৈছে প্ৰীতিস্মিতা কলিতা। প্ৰীতিস্মিতা কলিতা, প্ৰীতিস্মিতা, তুমি কিমান সৰুৰ পৰা তুমি গান শিকি আছা? দহ বছৰৰ পৰা তেওঁ গান শিকি আছে আৰু লগতে সাধনা কৰি আছে, গাই আছে। তুমি বিভিন্ন জেগাত বহুত নাম কৰিছা, গান মানুহক গান গোৱাই গোৱাই বহুত বহুত ৰাইজক মুগ্ধ কৰিছা প্ৰীতিস্মিতা। আৰু আমি প্ৰীতিস্মিতাৰ কণ্ঠত এটি সুন্দৰ আমি গীত শুনি প্ৰীতিস্মিতা তুমি অতি সুন্দৰ গীত আমাক গোৱা ৰাইজক। আপোনালোকে জনাব প্ৰীতিস্মিতাৰ কণ্ঠে এই গীতটি শুনি কেনেকুৱা পালে আপোনালোকে জনাব। আৰু আমাৰ মাজত কিন্তু প্ৰীতিস্মিতাৰ দেউতাকো বহি আছে। প্ৰীতিস্মিতাৰ দেউতাকো আপোনাৰ মাজত আপোনালোকক চিনাকি কৰি আছো, গোপেশ্বৰ কলিতাদেৱ। তেখেতে এই সংস্কৃতি জগতত বহুত সৰুৰ পৰা সমাজৰ লগত জড়িত হৈ এই সংস্কৃতি জগতখনত লাগি আছে। তেখেতেও এখন ইয়াত অনুষ্ঠান চলাই আছে, সৰু সৰু ল'ৰা ছোৱালীসকলক আগবঢ়াই নিয়াত তেখেতেও যথেষ্টখিনি কষ্ট কৰিছে, লগতে নিজৰ ছোৱালীকো কষ্ট কৰিছে। গতিকে তেওঁলোকক আপোনালোকে উৎসাহিত কৰিব, আপোনালোকে তেওঁলোকক আশীৰ্বাদ দিব, তেতিয়া আৰু আগুৱাই যাব পাৰি প্ৰীতিস্মিতা কলিতাই। প্ৰীতিস্মিতা, তুমি বহুত সৰুৰ পৰা গীত গাইছা, তুমি ইমানখিনি তুমি সুন্দৰ কণ্ঠ, সুন্দৰ গীত গাবলৈ তোমাৰ ইমানখিনি ক'ৰ পৰা তুমি প্ৰেৰণা লৈছা? মই মা দেউতাৰ পৰা আৰু মোৰ গুৰু দীপক মোদাই ছাৰৰ পৰা পাইছো।
দীপকমুদ্ৰ বিহু শিকাইছে আৰু লগতে মা দেউতা মাও কিন্তু সুন্দৰ গান গায় মই শুনিছো ইটিছ পিতাৰ মুখৰ পৰা শুনিছো সুন্দৰ গীত গাই বুলি ঠিক আছে আমি ইটিছ পিতাৰ কণ্ঠত আন এটি গীত আমি আপোনালোকৰ মাজলৈ আনিব বিচাৰিছো আৰু ইটিছ পিতা শুনিবাৰ তাৰ গীত এটি গাবা মই এবাৰ অৰ্চনা মহন্ত বাইদেউৰ এটি গীত গাবলৈ চেষ্টা কৰিম বিদ্যালয় পুৰালে সংগীত বিদ্যালয় 2009 চনৰ পৰা
Pitismita con todo a mí, a la que quito ni, Pitismita. Thank you.
ইতিস্মিতা অতি দুখীয়া ঘৰৰ এটা দুখীয়া ঘৰৰ এজনী ছোৱালী গতিকে তেওঁ বিভিন্ন ঠাইত এনেকৈ সংগীত পৰিৱেশন কৰিব গৈ সংগীত প্ৰতিযোগিতা কৰিবলৈ গৈ বিভিন্ন জেগাত তেওঁ বঁটা পাবলৈ সক্ষম হৈছে গতিকে তেওঁ এইখিনি ৰাইজৰ মনৰ আশীৰ্বাদ পাই তেওঁ নথৈ আনন্দিত আৰু তাৰ কাৰণে তেওঁ বহুত কষ্ট কৰি আছে ইতিস্মিতা তুমি কিমানখিনি ঠাইত কিমান মান এতিয়ালৈকে তুমি বঁটা পাবলৈ সক্ষম হৈছে মই তামোলপুৰ অঞ্চলৰ বিভিন্ন ঠাইত গীতৰ অনুষ্ঠানবিলাকত মই পুৰস্কাৰ পাবলৈ সক্ষম হৈছো তামোলপুৰৰ বাহিৰেও মই দুই তিনিখন ঠাইত এনেকৈ গীতৰ অনুষ্ঠানবোৰত পুৰস্কাৰ পাবলৈ সক্ষম হৈছো সাধনা কৰি আছা সংগীত যে শিকি আছা তুমি ক'ত শিকি আছা কাৰ পৰা শিকি আছা মই নৃত্যাঞ্জলি কলাকৃষ্টি কেন্দ্ৰত বৰ্তমান শিকি আছো মোৰ গুৰু দীপক মুদৈ স্থানৰ পৰা ধন্যবাদ ইতিস্মিতাৰ কণ্ঠত আমি এটি গীত আকৌ শুনি আপোনালোকে উপভোগ কৰোঁ ধন্যবাদ সকলোৱে তেওঁক সঁহাৰি জনাব সকলোৱে আগুৱাই দিব আমাৰ ভৱিষ্যত পিছৰ প্ৰজন্মৰ এয়া আমাৰ শিল্পী তেওঁলোকক আমি আগবঢ়াই নিব লাগিব আপোনালোকৰ সঁহাৰি সদায় আমি আশা কৰিম তেওঁলোকক যাতে আগবঢ়াই নিয়ে আৰু আমি আজি আপোনালোকৰ পৰা বিদায় নিব ওলাইছোঁ নমস্কাৰ বন্ধুসকল নৃত্যাঞ্জলি কলাকৃষ্টি কেন্দ্ৰৰ ইউটিউব চেনেলৰ ফালৰ পৰা আৰু এই চেনেলটি চাবলৈ সকলোৱে আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব যাতে